প্ৰতিবাদী ছাত্ৰীক কাণত ধৰি উঠা বহা আৰক্ষীৰ ভয় ভাবুকিৰে কণ্ঠৰোধৰ জঘন্য পন্থা। প্ৰশ্নকাকত নিয়াৰিকৈ পৰীক্ষাৰ্থীৰ হাতত তুলি দিব নোৱাৰা চৰকাৰৰ দমনৰাজ। আৰক্ষীৰ লজ্জাজনক কাণ্ডক লৈ ব্যাপক প্ৰতিক্ৰিয়া। ঢলপুৰত পুলিচৰ নিৰ্মম নিৰ্যাতনত সংজ্ঞাহীন হৈ ঢলি পৰিল ছাত্ৰী। ছাত্ৰী মিনালী হাজৰিকাক চিকিৎসালয়ত ভৰ্তি। যি সময়ত চৰকাৰ আৰু ছেবাৰ চূড়ান্ত অকৰ্মণ্যতাৰ ফলত মেট্ৰিক পৰীক্ষাৰ প্ৰশ্নকাকত বাৰম্বাৰ ফাদিল হৈছে, তেনে সময়তে পৰীক্ষাৰ্থীৰ হেৰুৱা মনোবল ঘূৰাই অনাৰ পৰিৱৰ্তে চূড়ান্ত দমনমূলক নীতি গ্ৰহণ কৰিছে চৰকাৰ তথা প্ৰশাসনে। নিৰীহৰ ওপৰত নিৰ্যাতন চলোৱাত সিদ্ধহস্ত অসম আৰক্ষীয়ে এখন মাত্ৰ প্ৰশ্নকাকত নিয়াৰিকৈ ছাত্ৰ ছাত্ৰীৰ হাতত তুলি দিয়াত ব্যৰ্থ হোৱাৰ বিপৰীতে গণতান্ত্ৰিকভাৱে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ অহা কেইগৰাকীমান স্কুলীয়া ছাত্ৰীক কাণত ধৰাই উঠা বহা কৰোৱা কাণ্ডই চৌদিশে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। ছেবাৰ চৰম দায়িত্বহীনতাৰ বাবে ক্ষুব্ধ আৰু অতিষ্ঠ হৈ শিক্ষাৰ্থীয়ে ৰাজপথত বিদ্ৰোহ কৰিবলগীয়া হোৱা পৰিস্থিতিৰ উদ্ভৱ হোৱাৰ মাজতেই এনেদৰে অসম আৰক্ষীয়ে স্কুলীয়া ছাত্ৰীক কাণত ধৰাই বৰমতা দেখুওৱা অপমানজনক বিষয়টোৱে এতিয়া চিন্তিত কৰি তুলিছে অভিভাৱকসকলক। উল্লেখ্য যে ঢলপুৰত একাংশ প্ৰতিবাদী পৰীক্ষাৰ্থীয়ে প্ৰতিবাদ সাব্যস্ত কৰাৰ সময়তে আৰক্ষীয়ে প্ৰতিবাদকাৰী শিক্ষাৰ্থীসকলক খেদি পঠিয়ায় আৰু কেইগৰাকীমান পৰীক্ষাৰ্থীক থানালৈ লৈ যায়। ঢলপুৰ থানাত আৰক্ষীয়ে প্ৰতিবাদী ছাত্ৰীকেইগৰাকীমানক থানাৰ বাৰাণ্ডাত কাণত ধৰাই 50 বাৰকৈ উঠা বহা কৰোৱাৰ লগতে ছাত্ৰকেইজনক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰে। এনে কাণ্ডত হতভম্ব হৈ পৰে প্ৰতিবাদী পৰীক্ষাৰ্থীসকল। গণতান্ত্ৰিক প্ৰতিবাদ দমনৰ নামত চূড়ান্ত পুলিচ ৰাজেৰে সন্ত্ৰাসৰ সৃষ্টি কৰি আনকি ঢলপুৰ আৰক্ষীয়ে শিক্ষাৰ্থীসকলক থানাৰ ভিতৰতে বিভিন্ন অশ্লীল গালি গালাজ কৰি ভাবুকি দি ব্যতিব্ৰস্ত কৰি তোলে। প্ৰতিবাদ কৰিবলৈ অহা শিক্ষাৰ্থীসকলক কেনেদৰে নিৰ্যাতন অব্যাহত ৰখাৰ মাজতে মৃণালী হাজৰিকা নামৰ ছাত্ৰীগৰাকী সংজ্ঞাহীন হৈ মাটিত ঢলি পৰে। তেতিয়াহে সম্বিত ঘূৰাই আহে আৰক্ষীৰ। ছাত্ৰীগৰাকীক ততাতৈয়াকৈ ঢলপুৰ সামূহিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। ঘটনাটো চৌদিশে প্ৰচাৰ হোৱাত আৰক্ষীয়ে প্ৰতিবাদ কৰাৰ বাবে অনুমতি নোলোৱাৰ বাবেই শিক্ষাৰ্থীসকলৰ ওপৰত শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিছে বুলি দায়সৰাম মন্তব্য কৰে। এই ঘটনাটোত নিৰ্যাতিত শিক্ষাৰ্থীসকলৰ অভিভাৱকসকলে তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছে যদিও আৰক্ষীৰ বিৰুদ্ধে ভয়তে মুখ খুলিবলৈ শংকাবোধ কৰিছে। শিক্ষা জীৱনৰ সবাতোতকৈ গুৰুত্বপূৰ্ণ পৰীক্ষা হিচাপে বিবেচিত মেট্ৰিকৰ দৰে পৰীক্ষা এটা সুচাৰুৰূপে অনুষ্ঠিত কৰিব নোৱাৰা ছেবা আৰু চৰকাৰৰ চৰম গাফিলতিৰ বাবেই যি সময়ত 4 লক্ষাধিক ছাত্ৰ ছাত্ৰীৰ মূৰত আকাশী সৰগ ভাগি পৰিছে, তেনে সময়তে অসম আৰক্ষীয়ে প্ৰতিবাদ দমনৰ নামত পুলিচ ৰাজ চলোৱা বিষয়টোৱে এতিয়া বিভিন্ন প্ৰশ্নৰ অৱতাৰণা কৰিছে। স্কুলীয়া ছাত্ৰ ছাত্ৰীক কাণত ধৰাই উঠা বহা কৰাই প্ৰতিবাদ দমনৰ নিকৃষ্ট চেষ্টা কৰা আৰক্ষীয়ে এইবোৰৰ পৰিৱৰ্তে যদিহে প্ৰশ্নকাকতখন নিয়াৰিকৈ ছাত্ৰ ছাত্ৰীৰ হাতত তুলি দিয়াৰ ব্যৱস্থা কৰিব পাৰিলেহেঁতেন তেতিয়াহে প্ৰকাশ পালেহেঁতেন আৰক্ষীৰ প্ৰকৃত দায়িত্ব।